এবাৰ তেল বা ঘিৰে নহয় পানীৰে হ'ব দীপাৱলী হয় কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে এক বিশেষ পদক্ষেপ আৰু এই দীপাৱলীৰ নাম দিয়া হৈছে জল দীপাৱলী কেন্দ্ৰীয় চৰকাৰৰ তৎপৰতাত আগন্তুক 7ৰ পৰা 9 নৱেম্বৰলৈ সমগ্ৰ দেশৰে প্ৰতিখন ৰাজ্যত পালন কৰা হ'ব এই জল দীপাৱলী জল দীপাৱলীৰ অৰ্থ হৈছে পানীৰ বাবে মহিলা মহিলাৰ বাবে পানী ভাৰতৰ সকলো ৰাজ্যৰ সমান্তৰালকৈ অসমতো তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব জল দীপাৱলী খাৰঘুলীৰ জায়গা প্ৰকল্পটো আয়োজন কৰা হৈছে জল দীপাৱলীৰ ওমেন ছেল্ফ হেল্প গ্ৰুপসমূহক লৈ মঙ্গলবাৰে জায়গা প্ৰকল্প পৰিদৰ্শন কৰিলে মন্ত্ৰী অশোক সিংহালে ভাৰতৰ প্ৰত্যেকটো ৰাজ্যত জল দীপাৱলী উৎসৱটো আয়োজন কৰা হৈছে 7 তাৰিখৰ পৰা এই উৎসৱটোৰ আৰম্ভণি আৰু 9 তাৰিখ সমাৰোপ হ'ব জল দীপাৱলীৰ অৰ্থটো হ'ল মহিলা পানীৰ বাবে পানী মহিলাৰ বাবে যে এই তিনিদিনীয়া উৎসৱৰ পিছত অকল গুৱাহাটীতে নহয় অসমৰ প্ৰত্যেকটো অঞ্চলত এটা জাগৰণ সৃষ্টি হ'ব যে পানী আমি সংৰক্ষণ কৰিব লাগে পানীৰ মূল্য বহুত পানী অমৃতৰ সমান আৰু পানী জীৱন আছে মানুহৰ জীৱন পানীত আছে এই উৎসৱৰ মূল লক্ষ্য হৈছে পানীৰ সংৰক্ষণ আৰু পানীৰ অপব্যৱহাৰ বন্ধ কৰা মন্ত্ৰী অশোক সিংহালে ক'লে পানীক লৈ সজাগতা অভিযানৰ আৰম্ভ হৈছে এটা সময়ত গৈ আন্দোলনৰ সৃষ্টি হ'ব উল্লেখ্য যে ভাৰতৰ মুঠ 550খন চহৰত চলিছে জল দীপাৱলী উৎসৱ আৰু এই জল দীপাৱলী পাতিবলৈ তেনেই সহজ বজাৰত বা অনলাইনত আপুনি এবিধ বিশেষ চাকি পাব যি চাকি আপুনি ক্ৰয় কৰি আনিব ঘৰলৈ আৰু সেই চাকিৰ জৰিয়তে আপোনালোকে এই জল দীপাৱলী উদযাপন কৰিব পাৰিব আৰু এইবিধ বিশেষ বন্তি আপুনি লাভ কৰিব বজাৰত কিন্তু এই বন্তি মাটিৰে সজা নহয় অৰ্থাৎ এই বন্তি গছ মাটিৰ নাথাকে প্লাষ্টিকৰ হ'ব এই বন্তি আৰু এই বন্তি গছিত অকণমান পানী দিয়ে আপুনি জ্বলাব পাৰিব এই বিশেষ বন্তি গছি যাৰ নাম দিয়া হৈছে জল দীপাৱলী আৰু এই জল দীপাৱলী পাতিবলৈ আপুনি অকণো চিন্তা কৰিব নালাগে অতি কম খৰচতে আপুনি এই জল দীপাৱলী পাতিব পাৰিব যিহেতু আমি জনাইছোঁ যে বজাৰত উপলব্ধ এবিধ বিশেষ চাকি হ'ব আৰু সেই চাকিৰ অকণমান পানী দিলে এটি বিশেষ লাইট জ্বলি উঠিব অৰ্থাৎ বেছি কষ্ট কৰাৰ প্ৰয়োজন নাই বা কোনো ধৰণৰ তেল বা আপুনি ঘি খৰচ কৰাৰ প্ৰয়োজন নাই কেৱল মাত্ৰ অকণমান পানী ঢালিয়েই আপুনি এই বন্তিগুচি জ্বলাব পাৰিব আৰু এটা ভাল লগা বিষয় যে এই বন্তিগুচি মেড ইন ইণ্ডিয়া অৰ্থাৎ ভাৰততে নিৰ্মিত কৰা হৈছে এই বিশেষ বন্তিগুচি আৰু এই বন্তিগুচি সমগ্ৰ দেশৰে আগন্তুক দীপাৱলীৰ প্ৰাক দীপাৱলী উদযাপন কৰা হ'ব সমগ্ৰ দেশৰে প্ৰতিখন ৰাজ্যতে এই বন্তিৰ জৰিয়তে জল দীপাৱলী পালন কৰা হ'ব